নমস্কাৰ ইয়াৰ আগৰ কেইবাটাও পদক্ষেপত আমি ডিসকাস কৰি আহিলো আমি কেনেদৰে ইংৰাজীত ক'ব পাৰো বা বিভিন্ন সেন্টেন্স আমি কেনেদৰে ফৰ্ম কৰিব পাৰো আজিৰ এই ভিডিওটোত মই আপোনালোকক কম এনে কিছুমান সেন্টেন্স যিবোৰ সেন্টেন্সৰ অবিহনে আমি ইংৰাজীত কথা পাতিব নোৱাৰো আপুনি যদি কোনোবা এজন ব্যক্তিৰ লগত কথা পাতিবলৈ যায় তেনে ক্ষেত্ৰত এই সেন্টেন্সবোৰ অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব বা আপুনি যদি কোনোবা এজন ব্যক্তিক কিবা এটা কথা সুধিব লগা হয় তেনে ক্ষেত্ৰতো এই সেন্টেন্সবোৰ অত্যন্ত গুৰুত্বপূৰ্ণ আপোনালোকে হয়তো মনতে ভাবিছে এনে ধৰণৰ কি সেন্টেন্স আছে ডেফিনেটলি আছে সেই সেন্টেন্স কেটা হল নেগেটিভ সেন্টেন্স আৰু ইন্টাৰোগেটিভ সেন্টেন্স যদি আপুনি নেগেটিভ সেন্টেন্স নাজানে যদি আপুনি ইন্টাৰোগেটিভ সেন্টেন্স নাজানে তেতিয়া হলে আপুনি কোনো ব্যক্তিৰ লগত সহজে ইংৰাজীত কথা পাতিব নোৱাৰিব গতিকে ইংৰাজীত কথা পাতিবলৈ যাওঁতে ইংৰাজীত কোনোবা এজন মানুহৰ লগত কনভাৰসেচন কৰিবলৈ যাওঁতে আপোনাক প্ৰয়োজন হ'ব নেগেটিভ সেন্টেন্স আৰু ইন্টাৰোগেটিভ সেন্টেন্স যদি আপুনি নেগেটিভ সেন্টেন্স আৰু ইন্টাৰোগেটিভ সেন্টেন্স সহজে শিকিব বিচাৰে তেতিয়া হলে এই ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকক আপোনালোকে ডেফিনেটলি নেগেটিভ সেন্টেন্স আৰু ইন্টাৰোগেটিভ সেন্টেন্সৰ বিষয়ে অতি সহজে শিকিব পাৰিব সো কেইটামান এক্সাম্পলৰ হৈতে আপোনালোকক কম সকলোখিনি কম আপোনালোকে স্কিপ নকৰাকৈ হেকলৈকে চাই থাকক এতিয়া কথা হল নেগেটিভ সেন্টেন্স বা ইন্টাৰোগেটিভ সেন্টেন্স আমাক কিয় প্ৰয়োজন হয় আপুনি যদি কোনোবা এজন ব্যক্তিক এটা নেগেটিভ এনসাৰ দিব লগা হয় তেনেকুৱা ক্ষেত্ৰত আপুনি নেগেটিভ সেন্টেন্স ব্যৱহাৰ কৰিব লাগিব আৰু যদি কোনোবা এজন ব্যক্তিক আপুনি কিবা এটা প্ৰশ্ন সুধিব লগা হয় বা কিবা এটা কথাৰ বিষয়ে আপুনি জানিব বিচাৰে তেনেকুৱা ক্ষেত্ৰত আপুনি ইন্টাৰোগেটিভ সেন্টেন্সৰ ব্যৱহাৰ কৰিব লাগিব এতিয়া কথা হল আমি নেগেটিভ সেন্টেন্স বা ইন্টাৰোগেটিভ সেন্টেন্স আমি কেনেদৰে ফৰ্ম কৰিম প্ৰথমতে চাও আমি নেগেটিভ সেন্টেন্স যেতিয়া আপুনি কোনো এটা বাক্য নেগেটিভ কৰিবলৈ যায় তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটোত এটা বস্তু নটিস কৰিব লাগে সেই পইণ্টটো হল বাক্যটোত কিবা বি ভাৰ্ব বা হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব ব্যৱহাৰ হৈ আছে নেকি আপুনি যেটো বাক্য ক'ব সেই বাক্যটোত বি ভাৰ্ব হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব ব্যৱহাৰ হ'ব নেকি যদি বি ভাৰ্ব হেল্পিং ভাৰ্ব মডেল ভাৰ্ব ব্যৱহাৰ হয় তেতিয়া হলে তাৰ পাছত আপোনালোকে নট টু ব্যৱহাৰ কৰিব আপোনালোকে স্ক্ৰিনত হয়তো নিশ্চয় দেখি আছে বি ভাৰ্ব হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব থাকিলে এই বি ভাৰ্ব বা হেল্পিং ভাৰ্ব বা মডেল ভাৰ্বটোৰ লগতে আপোনালোকে নট টু ইউজ কৰিব আপোনাৰ বাক্যটো কাৰেক্টলি নেগেটিভ হৈ পৰিব যদি বাক্যটোত বি ভাৰ্ব হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব নাথাকে তেনেকুৱা ক্ষেত্ৰত আপোনালোকে কি কৰিব আপোনালোকে ডু ডিড ডাজ একৰ্ডিং টু দা টেন্স ব্যৱহাৰ কৰিব ডু ব্যৱহাৰ কৰিব আপোনালোকে প্ৰেজেন্ট টেন্সত ডাজ আপোনালোকে ব্যৱহাৰ কৰিব প্ৰেজেন্ট টেন্সত ডু ডাজ কেনেদৰে ব্যৱহাৰ হয় আপোনালোকে হয়তো নিশ্চয় জানে সদায় ফাৰ্স্ট পাৰসন আৰু সেকেন্ড পাৰসনৰ লগত ডু ব্যৱহাৰ হ'ব আৰু যিমানবোৰ থাৰ্ড পাৰসন সিঙ্গুলাৰ নম্বৰ আছে থাৰ্ড পাৰসন প্লুৰেল নম্বৰৰ লগত নহয় থাৰ্ড পাৰসন সিঙ্গুলাৰ নম্বৰ আছে যেনে হি সি ইট ডেড দিস এনে ধৰণে যিমানবোৰ থাৰ্ড পাৰসন সিঙ্গুলাৰ নম্বৰ আছে সকলোৰে লগতে আপোনালোকে প্ৰেজেন্ট টেন্সৰ বাবে ডাজ ব্যৱহাৰ কৰিব আৰু ডিড সকলোবোৰ পাষ্ট টেন্সৰ বাক্যৰ কাৰণে আপোনালোকে ডিড ব্যৱহাৰ কৰিব সো আমি কেনেদৰে কম আমি ডোন্ট কম ডাজন্ট কম বা ডিডন্ট কম যদি এই বাক্যবোৰকে আমি ইন্টাৰোগেটিভ কৰিব লগা হয় এই বাক্যবোৰকে যদি আমি ইন্টাৰোগেটিভ কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি কি কৰিব লাগে যেটো বি ভাৰ্ব হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব বাক্যটোত থাকে সেই বি ভাৰ্ব হেল্পিং ভাৰ্ব বা মডেল ভাৰ্বটো আপুনি বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিব লাগে সো মই স্ক্ৰিনত আপোনালোকক লিখি দেখাই আছো সো সদায় মনত ৰাখিব ইন্টাৰোগেটিভ কৰোতে হেল্পিং ভাৰ্ব বি ভাৰ্ব বা মডেল ভাৰ্বটো আমি বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিম যদি বাক্যটোত হেল্পিং ভাৰ্ব বি ভাৰ্ব বা মডেল ভাৰ্ব নাথাকে তেতিয়া আমি কি কৰিম তেতিয়া আমি ডু ডিড ডাজ এই কেইটা আমি বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিব লাগে আৰু বাকি সেন্টেন্স এজ ইট ইজ একেই থাকে আৰু যদি WH ওয়াৰ্ড লগাব লগা হয় তেনে ক্ষেত্ৰত আমি ডু ডিড ডাজৰ আগত WH টো যেটো WH ওয়াৰ্ডৰ আপোনাৰ প্ৰয়োজন হয় সেই WH ওয়াৰ্ডটো ব্যৱহাৰ কৰিলে আপোনাৰ সেন্টেন্স কাৰেক্ট হ'ব সো এইখিনি লৈকে আপোনালোকে হয়তো নিশ্চয় বুজি পালে এতিয়া আমি কেইটামান সেন্টেন্স বা কেইটামান এক্সাম্পলৰ মাধ্যমেৰে এই কথাখিনি বুজিবলৈ যত্ন কৰো প্ৰথম সেন্টেন্সটো সক কি কৈছে হি ইজ ওয়াচিং এ মুভি হি ইজ ওয়াচিং এ মুভি বাক্যটো কি কৈছে তেওঁ এখন সিনেমা চাই আছে মানে প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ বাক্য বৰ্তমান সময়ত তেওঁ এখন সিনেমা চাই আছে সো মই বাক্যটো কৈছো হি ইজ ওয়াচিং এ মুভি এই বাক্যটো যদি মই নেগেটিভ কৰি ক'ব লগা হয় মই কেনেদৰে কম তেওঁ এখন সিনেমা
চাই থকা নাই বুলি কম সো বাক্যটোত চাওক কি ব্যৱহাৰ হৈ আছে বি ভাৰ্ব হেল্পিং ভাৰ্ব মডেল ভাৰ্ব কিবা আছে নে ডেফিনেটলি আছে ইজ আছে সো তেতিয়া আমি কম হি is not watching a movie. He is not watching a movie. তেওঁ এখন সিনেমা চাই থকা নাই যদি আপুনি বাক্যটো ইন্টাৰোগেটিভ কৰিব লগা হয় তেতিয়া আপুনি কি ক'ব is to বাক্যটোৰ আৰম্ভণিলৈ লৈ আহিব তেতিয়া আপুনি কি ক'ব is he watching a movie is he watching a movie তেওঁ এখন সিনেমা চাই আছে নে যদি আপুনি ক'ব লগা হয় যে তেওঁ কি চাই আছে কি চাই আছে বুলি কওঁতে আপুনি কিৰ কাৰণে what ব্যৱহাৰ কৰিব তেতিয়া আপুনি ক'ব যেটো বি ভাৰ্ব আছিল হে বি ভাৰ্বটোৰ আগত আপুনি what টো ব্যৱহাৰ কৰিব তেতিয়া আপুনি ক'ব what is he watching what is he watching তেওঁ কি চাই আছে তেতিয়া এ মুভিটো সেন্টেন্সটোৰ পৰা আতৰি যাব আৰু বাক্যটোৰ হেকত ইন্টাৰোগেশন মাৰ্ক ব্যৱহাৰ হ'ব সো আপোনালোকে এতিয়া হয়তো নিশ্চয় বুজিব পাৰিছে আমি কেনেদৰে বাক্যবোৰ নেগেটিভ আৰু ইন্টাৰোগেটিভ কৰিব পাৰো এতিয়া চাও আমি এটা past tenseৰ বাক্য She was baking a cake. She was baking a cake. She was baking a cake মানে হল তাই এটা কেক বনাই আছিল তাই এটা কেক বনাই আছিল এই বাক্যটো যদি আমি নেগেটিভ কৰিবলৈ যাওঁ বাক্যটো চাওক বি ভাৰ্ব হেল্পিং ভাৰ্ব কি আছে was আছে বি ভাৰ্ব কি am is or was were so was আছে was ৰ পিছত আমি not ব্যৱহাৰ কৰিম তেতিয়া আমি বাক্যটো কম she wasn't baking a cake she wasn't baking a cake তাই এটা কেক বনাই থকা নাছিলে so আমি যদি এই বাক্যটো ইন্টাৰোগেটিভ কৰিবলৈ যাওঁ আমি কেনেদৰে কৰিম আমি বি ভাৰ্বটো বাক্যটোৰ আৰম্ভণিত আনিম তেতিয়া আমি কম was she baking a cake was she baking a cake তাই এটা কেক বনাই আছিল নে বাক্যটোৰ হেকত ইন্টাৰোগেশন মাৰ্ক আহিব যদি আপুনি ক'ব বিচাৰে যে তাই কি ৰান্ধি আছিল বা তাই কি বনাই আছিল তাই কি বনাই আছিল বুলি কওঁতে আমি কেনেদৰে কম What was she baking? What was she baking? So WH word to আমি just be verb টোৰ আগত ব্যৱহাৰ কৰি দিলো আৰু কি বুলি কোৱাৰ লগে লগে যেটো উত্তৰ আছিলে সেই উত্তৰটো আমি বাক্যটোৰ পৰা অতৰাই দিলো আৰু বাক্যটোৰ হেকত ইন্টাৰোগেশন মাৰ্ক ব্যৱহাৰ কৰিলো Next sentence is কি কৈছে I have informed her I have informed her I have informed her মানে মই তাইক খবৰ দিলো বুলি কোতে মই বাক্যটো কলো I have informed her এই বাক্যটো নেগেটিভ কৰিব লাগে এই বাক্যটো চক কি আছে বি ভাৰ্ব হেল্পিং ভাৰ্ব মডেল ভাৰ্ব কিবা আছে নে আপোনালোকে নিশ্চয় দেখিছে have আছে have থকাৰ লগে লগে আমি কি কৰিম I have not কৰিম so তেতিয়া আমি কম I haven't informed her I haven't informed her মই তাইক খবৰ দিয়া নাছিলো কোনোবা এজন ভিউৱাৰ্ছে মোক কোৱেশ্চন কৰিছিল যে have not ৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ হয় নে ডেফিনেটলি আপুনি have ইউজ কৰক বা have not ইউজ কৰক তাৰ পাছত যেটো ভাৰ্ব ইউজ কৰিব ভাৰ্বটো সদায় থাৰ্ড ফৰ্মতে ব্যৱহাৰ কৰিব লাগিব সো মই নেগেটিভত বাক্যটো কলো I haven't informed her ঠিক আছে এই বাক্যটো যদি মই ইন্টাৰোগেটিভ কৰিবলৈ যাওঁ মই কি কৰিম have to বাক্যটোৰ আৰম্ভণিলৈ লৈ আহিম মই কম যে have I informed her মই তাইক খবৰ দিছিলো নে সো এই বাক্যটো যদি আপুনি WH word লগাবলৈ যায় আপুনি যদি ক'ব বিচাৰে যে মই তেওঁ কেতিয়া খবৰ দিছিলো বা মই তাইক কেতিয়া খবৰ দিছিলো তেতিয়া আপুনি have ৰ আগত when to ইউজ কৰি দিয়ক আপুনি ক'ব পাৰে যে when have I informed her মই তাইক কেতিয়া খবৰ দিছিলো যদি আপোনালোকে বাক্যটোত had দেখে তেতিয়া had not ইউজ কৰিব যদি ইন্টাৰোগেটিভ কৰিব লগা হয় had টো আগলৈ আনিব যদি এই বাক্যটো আপুনি ফিউচাৰত ক'বলৈ যায় ফিউচাৰত অলপ বেলেগ হৈ পৰে সো মই যদি ফিউচাৰ টেন্সত বাক্যটো কওঁ মই ক'ব পাৰো যে I will have informed her মই তাইক খবৰ দিম মই খবৰ দিয়া কামটো মানে কমপ্লিট কৰিম ফিউচাৰ পাৰফেক্ট টেন্সত মই বাক্যটো কৈছো যদি এই বাক্যটো মই নেগেটিভ কৰিবলৈ যাওঁ সদায় মনত ৰাখিব ফিউচাৰ টেন্সৰ বাক্যটো যেটা নেগেটিভ কৰিবলৈ যাব তেতিয়া have not নহয় তেতিয়া হ'ব I will not have informed her মই মানে কামটো তাইক খবৰ দিয়া কামটো কমপ্লিট নকৰো I will not have informed her আৰু এজন ভিউৱাৰ্ছে মোক সুধিছিল যে স্যাৰ ইউৰ লগত were হ'বনে was হ'ব সো আপোনালোকে হয়তো নিশ্চয় জানে প্ৰেজেন্ট টেন্সত you are হয় বা are you হয় যদি আপুনি past tense কৰিবলৈ যায় are ৰ যেটো past form হেতু আপোনালোকে ব্যৱহাৰ কৰিব লাগিব were you were বা were you এতিয়া চাও আমি নেক্সট এটা সেন্টেন্স টো আমি ক'ব পাৰো যে she may help you সো বাক্যটো কি কৈছে she may help you তাই তোমাক সহায় কৰিব সাগে সো
এই বাক্যটো চাওক এই বাক্যটো যদি আপুনি নিগেটিভ কৰিবলৈ যায় আপুনি বাক্যটো নোটিস কৰক যে বাক্যটোত বি ভার্ব হেল্পিং ভার্ব মডেল ভার্ব কিবা আছে নে ডেফিনেটলি আছে মে আছে সো মেৰ পিছত আপুনি নট ইউজ কৰক আপুনি ক'ব পাৰে যে সি মে নট হেল্প ইউ সি মে নট হেল্প ইউ তাই তোমাক সহায় নকৰিব চাগে যদি মেৰ হলনি আমি অন্য এটা মডেল ভার্ব লৈ লওঁ আমি ক'ব পাৰো যে সি ক্যান হেল্প ইউ তাই তোমাক সহায় কৰিব পাৰে সো মই যদি কওঁ যে সি ক্যান হেল্প ইউ তাই তোমাক সহায় কৰিব পাৰে সো এই বাক্যটো যদি আপুনি নিগেটিভ কৰিবলৈ যায় আপুনি কেনেদৰে ক'ব আপুনি ক'ব লাগিব যে সি কান্ট হেল্প ইউ তাই তোমাক সহায় নকৰিব ঠিক আছে ঠিক তেনেধৰণে এই বাক্যটো যদি আমি ইন্টাৰগেটিভ কৰিবলৈ যাওঁ তেতিয়া আমি ক্যান টু বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিম তেতিয়া আমি কম ক্যান সি হেল্প ইউ তাই তোমাক সহায় কৰিবনে সো এনে ধৰণে আমি নিগেটিভ ইন্টাৰগেটিভ কৰিব পাৰো he teaches us English তেওঁ আমাক ইংৰাজী শিকায় বুলি কওঁতে বাক্যটো কলো he teaches us English এটা চাওক এই বাক্যটোত বি ভার্ব হেল্পিং ভার্ব বা মডেল ভার্ব কিবা আছে নে আপোনালোকে নিশ্চয় দেখিছে বি ভার্ব হেল্পিং ভার্ব মডেল ভার্ব একো নাই সো যেতিয়া একো নাথাকে তেতিয়া আমি ডু ডিড ডাজৰ সহায় লব লাগে এটা চাওক সাবজেক্টটো কি থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ আৰু বাক্যটো প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য গতিকে আমি কাৰ সহায় লম ডু বা ডাজৰ সহায় লম কিন্তু সাবজেক্টটো যেতিয়া থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হ'ব তেতিয়া আমি ডাজ ব্যৱহাৰ কৰিব লাগিব তেতিয়া আমি বাক্যটো কম যে he doesn't teach us English তেওঁ আমাক ইংৰাজী নিহিকায় যেতিয়া আমি doesn't ব্যৱহাৰ কৰিলো যেটো ভার্ব যেটো টিচ আছিল টিচেছ হৈ আছিল টিচেছৰ যেটো s বা es যোগ হৈ থাকিব সেই s বা es টো আমি ভার্বটোৰ পৰা অতৰাই দিব লাগিব সো আমি বাক্যটো কলো he doesn't teach us English যদি এই বাক্যটো আমি ইন্টাৰগেটিভ কৰিবলৈ যাওঁ তেতিয়া আমি does টো বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিম তেতিয়া আমি বাক্যটো কম does he teach us English তেওঁ আমাক ইংৰাজী শিকায়নে বুলি কওঁতে আমি বাক্যটো কলো does he teach us English তেওঁ আমাক ইংৰাজী কেতিয়া শিকায় বুলি ধৰক আমি কোৱেশ্যনটো কৰিব লাগে সো তেতিয়া আমি কেনেদৰে কম when does সো ডাজৰ আগত আমি when টো লগাই দিলে হল কেতিয়া বুজাবৰ কাৰণে when ব্যৱহাৰ কৰা হয় সো আমি ডাজৰ আগত when টো ব্যৱহাৰ কৰিলো আমি কলো যে when does he teach us English এই বাক্যটোকে যদি আমি past tenseত ক'বলৈ যাওঁ আমি কেনেদৰে কম he taught us English তেওঁ আমাক ইংৰাজী শিকাইছিল চাওক ভার্বটো আমি past tenseত ব্যৱহাৰ কৰিলো এতিয়া আমি অলৰেডি গম পালো এই বাক্যটো past indefinite tenseৰ বাক্য past indefinite tenseত আমি কি ব্যৱহাৰ কৰো আমি ব্যৱহাৰ কৰো didn't বা did not আমি ব্যৱহাৰ কৰো সো আমি সকলোবোৰ সাবজেক্টৰ লগত did not ব্যৱহাৰ কৰো সো তেতিয়া আমি বাক্যটো কম he didn't teach us English সো আপুনি যেতিয়া বাক্যটো didn't ইউজ কৰিব আপুনি ভার্বটো taught ৰাখিব নোৱাৰে ভার্বটো আপুনি ফাৰ্স্ট ফৰ্মলৈ আনিব লাগিব আপুনি ক'ব লাগিব teach সো আমি বাক্যটো কলো he didn't teach us English তেওঁ আমাক ইংৰাজী শিকোৱা নাছিলে যদি ইন্টাৰগেটিভ কৰো did he teach us English তেওঁ আমাক ইংৰাজী শিকাইছিল নে did টো আমি বাক্যটোৰ আৰম্ভণিলৈ লৈ গলো যদি আপুনি প্ৰশ্নটো সুধিব বিচাৰে যে তেওঁ আমাক কেতিয়া ইংৰাজী শিকাইছিল when did he teach us English যদি এই বাক্যটো আমি ফিউচাৰলৈ লৈ যাওঁ তেতিয়া আমি কেনেদৰে কম আমি কম যে he will teach us English তেওঁ আমাক ইংৰাজী শিকাব সো নিগেটিভ কৰিলে will not হ'ব সো তেতিয়া আমি বাক্যটো কম he will not teach us English বা he won't teach us English তেওঁ আমাক ইংৰাজী নিহিকায় সো will not ৰ কন্ট্ৰাকশন হল won't সো গতিকে মই won't বুলি কৈছো সো he won't teach us English যদি আমি এই বাক্যটো ইন্টাৰগেটিভ কৰিবলৈ যাওঁ তেতিয়া আমি কেনেদৰে কম আমি will টো বাক্যটোৰ আৰম্ভণিত আনিম আমি তেতিয়া আমি কম will he teach us English তেওঁ আমাক ইংৰাজী শিকাবনে যদি আমি বাক্যটো ws word লগাবলৈ যাওঁ আপুনি when টো আকৌ লগাব পাৰে when will he teach us English তেওঁ আমাক ইংৰাজী কেতিয়া শিকাব সো এনে ধৰণে আমি বিভিন্ন সেন্টেন্স নিগেটিভ আৰু ইন্টাৰগেটিভ কৰিব পাৰো আৰু আপোনালোকেও এনে ধৰণৰ বিভিন্ন বাক্য প্ৰেক্টিস কৰিবলৈ যত্ন কৰক স্পোকেন ইংলিশত বা ইংৰাজীত কথা পাতিবলৈ যাওঁতে এই বাক্যবোৰ আমাৰ ডেইলি লাইফত সদায় ব্যৱহাৰ হৈ থাকে গতিকে আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় জানিব পাৰিলে আমি কেনেদৰে বাক্যবোৰ নিগেটিভ আৰু ইন্টাৰগেটিভ কৰিব পাৰো আশা কৰো এই ভিডিওটো চাই আপোনালোকে নিশ্চয় ভাল পালে যদি ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব সকলোৰে মাজত শেয়াৰ কৰি দিব যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু যদি আপোনাৰ মাইণ্ডত কিবা টপিক আছে দেন লেট মি নো ইন দা কমেন্ট বক্স বিলো আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই
প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশ্যন অন কৰি ল'ব মই যেতিয়াই এনে ধৰণৰ ইংলিছ লাৰ্নিঙৰ ভিডিঅ' আনিম আপোনালোকে নটিফিকেশ্যন পাব আৰু টাইম মতে ভিডিঅ'বোৰ চাব পাৰিব থ্যাংক ইউ ফৰ watching this video